নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা বিশেষ খবৰ দিবলৈ লৈছোঁ। বিশেষভাৱে অসম চৰকাৰে দৰিদ্ৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ মাচুল ৰেহাই দিছে। গতিকে এই পূৰ্বৰ দৰেই ৰাজ্যৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা পৰিয়ালৰ ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত মাচুল ৰেহাই পাব। ৰাজ্য চৰকাৰৰ পূৰ্বৰ যি সিদ্ধান্ত আছিলে সেই সিদ্ধান্ত অনুসৰিয়ে এই বছৰো এই সিদ্ধান্ত বাহাল ৰখা হৈছে আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বা পৰিয়ালৰ বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম তেনে পৰিয়ালৰ ছাত্ৰ ছাত্ৰীয়েহে হাইস্কুল শিক্ষান্ত হাই মাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মাচুল ৰেহাই পাব। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই ৰেহাই পাব তেওঁলোকৰ অভিভাৱকে বিশেষভাৱে প্ৰমাণ পত্ৰ উলিয়াব লাগিব, অৰ্থাৎ ইনকাম চাৰ্টিফিকেট তেওঁলোকে উলিয়াই ল'ব লাগিব আৰু ইনকাম চাৰ্টিফিকেট তেওঁলোকে স্কুল কৰ্তৃপক্ষৰ ওচৰত দিলেহে তেওঁলোকক এই ৰেহাই দিয়া হ'ব। গতিকে অভিভাৱকসকলে কি ডকুমেণ্টছ দিলে এই চৰকাৰৰ সুবিধা গ্ৰহণ কৰিব পাৰে সেই ক্ষেত্ৰত স্কুল কৰ্তৃপক্ষৰ পৰা সবিশেষ তথ্য অতি সোনকালে জানি লওক। আজি ভিডিঅ'টোত আমি এই তথ্যটোৱে আগবঢ়াইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।